স্বাস্থ্য সম্পর্কীয় এক নতুন ভিডিওর সহিতে মই ৰিদীপ ডেকে আপোনালোক সকলোকে আশাৰ মাজলৈ স্বাগতম জনাইছো। আজি আমাৰ অতিথি হিচাপে আছে শিৱসাগৰৰ এজন বিশিষ্ট চিকিৎসক ডক্টৰ সঞ্জু বুঢ়াগোহাঁই। ছাৰ, আপোনাক আমাৰ চেনেললৈ স্বাগতম জনাইছো। ধন্যবাদ ৰিদীপ। সৰ্বপ্ৰথমে মই তোমাক অভিনন্দন জ্ঞাপন কৰিলোঁ যে তুমি স্বাস্থ্য সম্বন্ধীয় এটা ইউটিউব চেনেল সমাজৰ আগত মুকলি কৰিছা। ধন্যবাদ। অসমৰ ৰাইজে ছাৰ আপোনাৰ পৰিচয় এবাৰ জানিব বিচাৰে। নমস্কাৰ, মই ডক্টৰ সঞ্জু বুঢ়াগোহাঁই। মই এজন মানসিক ৰোগ বিশেষজ্ঞ। বৰ্তমান মই প্ৰগতি হস্পিটেল আৰু ৰিচাৰ্চ চেণ্টাৰত এজন মানসিক ৰোগ বিশেষজ্ঞ হিচাপে কৰ্মৰত। ধন্যবাদ ছাৰ আপোনাৰ পৰিচয়টো ৰাইজক জনোৱাৰ বাবে। সাধাৰণ ৰাইজে ছাৰ এটা কথা জানিব বিচাৰিব যে এজন ব্যক্তিৰ কোনসমূহ লক্ষণ দেখা দিলে অথবা কোনসমূহ সমস্যাত ভুগি থকা এজন ৰোগীয়ে এজন মনোৰোগ বিশেষজ্ঞৰ ওচৰলৈ অহাটো উচিত। পোনপটীয়াকৈ ছাৰ আপুনি বেমাৰকেইটা কেনেধৰণৰ বেমাৰ থাকিলে এজন মনোৰোগ বিশেষজ্ঞৰ ওচৰলৈ আহিব লাগে বেমাৰকেইটা ছাৰ ৰাইজক জনাই দিব। মই প্ৰথমে কোৱাৰ দৰে দুটা ইলনেছ তোমাক কৈছিলোঁ যে চাইকটিক ইলনেছ, নিউৰটিক ইলনেছ এজ এ ব্ৰড টাৰ্মত। তো চাইকটিক ইলনেছত কিছুমান বেমাৰ থাকে যেনে তোমাৰ ধৰি লোৱা চিজোফ্ৰেনিয়া বুলি কয়, একিউট ইণ্টেনজেন চাইকটিক ডিছৰ্ডাৰ হয়। তো সেই গ্ৰুপকেইটা মানে নিজে ডিফাৰেঞ্চিয়েট মানুহেতো কৰিব নোৱাৰে ধৰি লোৱা। তো সেইটো হিচাপত তুমি চাইকটিক ইলনেছেছ বুলি ধৰি লোৱা এটা গ্ৰুপ মানুহে গম পাব লাগিব। যেতিয়া মানুহৰ সেই চাইকটিক প্ৰচেছ যেতিয়া আৰম্ভ হ'ব বা চাইকটিক ইলনেছ যিবিলাক হয় সেইটো ক্ষেত্ৰত মানুহে গম পাই আহিব লাগে। ছেকেণ্ডলি, নিউৰটিক ইলনেছত তুমি ধৰি লোৱা ডিপ্ৰেশ্যন আহে, তাত এনজাইটি ডিছৰ্ডাৰ আহে, OCD বুলি কয়, অবচেছিভ কম্পালচিভ ডিছৰ্ডাৰ বুলি কয়, তাৰপিছত তোমাৰ ছোমাটোফৰ্ম ডিছৰ্ডাৰ বুলি কয়। তো তেনেকুৱা বিভিন্ন ধৰণৰ বেমাৰ আছে। তাৰ উপৰিও এজন চাইকিয়াট্ৰিষ্টৰ ওচৰত এপিলেপ্সি, মিৰ্গী বেমাৰৰ কাৰণে, মিৰ্গী ৰোগৰ কাৰণে আহিব পাৰে। তোমাৰ যিবিলাক হেডেক হৈ থাকে, মাল্টিপল ধৰণৰ মূৰৰ বিষ হৈ থাকে, মাইগ্ৰেইন বুলি কয়, কিছুমান মূৰৰ বিষ, টেনশ্যন হেতে, কিছুমান মাইগ্ৰেইন, তো তেনেকুৱা ধৰণৰ বিষ সমস্যাটো বহুতো আহিব পাৰে। চাইল্ডহুড প্ৰব্লেম কিছুমান থাকে, যেনেকুৱা এটেনশ্যন ডিফিচিট হাইপাৰকাইনেটিক ডিছৰ্ডাৰ বুলি কয়, তোমাৰ কণ্ডাক্ট ডিছৰ্ডাৰ বুলি কয়, চাইল্ডহুড ডিপ্ৰেশ্যন হ'ব পাৰে। তো মাল্টিপল চাইল্ডহুড প্ৰব্লেমছৰ যিখিনি প্ৰব্লেম থাকে সেইখিনি লৈ সমস্যা থাকিলে এজন চাইকিয়াট্ৰিষ্টৰ ওচৰত দেখাব পাৰে। তাৰ উপৰিও মাদক দ্ৰব্য যিবিলাক সমস্যা থাকে, মদ, ভাং, চিগাৰেট, লগতে এই আজিকালি যিটো ওলাইছে হিৰইন, ড্ৰাগছৰ যিটো সমস্যা নতুনকৈ হৈছে, চ' এইবিলাক সমস্যাত এজন মনোৰোগ বিশেষজ্ঞৰ ওচৰত কণ্টেক্ট কৰিব, পৰামৰ্শ কৰিব আহিব পাৰে। আমাৰ আজিৰ ভিডিঅ'টো কৰাৰ মূল উদ্দেশ্য ছাৰ চাইকিয়াট্ৰিৰ বিষয়টো আচলতে কি আৰু সামগ্ৰিকভাৱে কোনসমূহ সমস্যাত পৰিলে আচলতে এজন চাইকিয়াট্ৰিষ্টৰ ওচৰলৈ আহিব লাগে তাৰ এটা আমি পোনপটীয়াকৈ মেছেজ দিয়াৰ উদ্দেশ্যে আমি আজি এই ভিডিঅ'টো কৰিছোঁ। আমি পৰৱৰ্তী সময়ত বিভিন্ন আপোনাৰ আপুনি ইতিমধ্যে জনালেই আমাক যে কোনসমূহ সমস্যাত ভুগি থাকিলে এজন ৰোগী বা মানুহে আপোনাৰ ওচৰত বা এজন চাইকিয়াট্ৰিষ্টৰ ওচৰত পৰামৰ্শৰ বাবে আহিব লাগে। আমি সেইবোৰ পৰৱৰ্তী ভিডিঅ'ত ছাৰ আমি খুব বিস্তৃত আকাৰত এটা এটা বিষয়ৰ ওপৰত আমি ভিডিঅ' কৰি ৰাইজক দেখুৱাবলৈ আমি চেষ্টা কৰিম। নিশ্চয় ৰিদীপ, আৰু সেইটো কৰি মই যথেষ্ট আনন্দিতও হ'ম। কাৰণ ময়ো বিচাৰোঁ যে মই যেতিয়া শিৱসাগৰলৈ আহিছিলোঁ তেতিয়া মই গম পাইছিলোঁ যে ইয়াত এজনো মানে ভালকৈ 24 hours এজন চাইকিয়াট্ৰিষ্ট নাই। তো আমাৰ মানসিক পাৰ্টটো বিশেষকৈ বহুত পিছপৰা। যদি মোৰ যদি এইটো পদক্ষেপে যদি মানুহৰ অকণমান এৱাৰনেছ আনিব পাৰে, সজাগ কৰিব পাৰে যে চিকিৎসাৰ প্ৰয়োজন, কনচালটেশ্যনৰ প্ৰয়োজন, যদি আমি ডায়েবেটিছ হাইপাৰটেনশ্যনৰ কাৰণে যদি এজন চিকিৎসকৰ ওচৰলৈ যাব পাৰিছোঁ, মনটো হতাশাত ভুগিলে কিয় আমি কিয় অৱহেলা কৰিব লাগে সেই বস্তুটো যেতিয়ালৈকে মানুহে সেই কথাটো যেতিয়ালৈকে বুজি নাপায় তেতিয়ালৈকে এখন সুস্থ সমাজ গঢ়ি তোলাটো দিগদাৰ হ'ব। এজন মানুহ নিজে সুস্থ হৈ থাকিলেহে বাকীবিলাকক সুস্থ কৰি ৰাখিব পাৰিব। যদি নিজেই যদি সুস্থ নহয় কেনেকৈ বেলেগ এজনক সুস্থ কৰিব? তো ঠিক আছে, আমি নেক্সট পৰ্যায়ত তুমি যিটো কলা পথ পথকৈ ষ্টেপ বাই ষ্টেপ আমি এটা বিষয়বস্তু ছিলেক্ট কৰিম, তাৰ ওপৰত দুআষাৰ ক'বলৈ চেষ্টা কৰিম।
মোৰ যিমানখিনি জ্ঞান আছে সেই লিমিটেড জ্ঞানৰ ওপৰত মই যি শিকি আহিছোঁ ধৰি লওক, তো সেই শিকি অহাৰ ভিতৰতে মই যিমানখিনি জানো সেইখিনি ক'বলৈ মই নিশ্চয় চেষ্টা কৰিম। বৰ্তমান ছাৰ গোটেই সমগ্ৰ বিশ্বত ত্ৰাসৰ সৃষ্টি কৰা যিটো কৰোণা ভাইৰাছে সমগ্ৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰি আহিছে, ৰাইজৰ মাজত ছাৰ কিছুমান প্ৰশ্ন উলিয়াইছে, প্ৰশ্ন ঠিক নহয় আচলতে মানুহে হতাশা বা ভয়ত থকা আমি পৰিলক্ষিত হৈছে যে এই বেমাৰটো আমাৰ হ'ব পাৰে নেকি বা কোনজন মানুহৰ কোন সময়ত কি হয় কোনো আচলতে ধৰিব পৰা অৱস্থাত নাই। গতিকে এজন ছাৰ চিকিৎসক হিচাপে, মনৰ বিশেষজ্ঞ চিকিৎসক হিচাপে কৰোণা ভাইৰাছৰ ওপৰত আপোনাৰ ছাৰ ক'বলগীয়া কিবা আছে নেকি, যাতে মানুহ যাতে শংকিত নহয় বা মানুহে মানসিকভাৱে যাতে ভাগি নপৰে সেই ক্ষেত্ৰত ছাৰ কি ক'ব? বৰ্তমান কৰোণাৰ কাৰণে যিটো এটা সমস্যা হৈ আছে, ভয় কৰাটো আমাৰ কিছুমান ক্ষেত্ৰত স্বাভাৱিক। ভয় কৰিলেহে, আমি যদি নিজৰ জীৱনটোৰ কাৰণে ভয় কৰোঁ, ভয়টো কৰিলেহে তুমি ছ'চিয়েল ডিষ্টেঞ্চটো মেইনটেইন কৰিবলৈ সুবিধা হয়, নহয় জানো? যদি মানুহে যদি ভয়েই নকৰে, নিৰ্ভয়ে যদি বাহিৰত ঘূৰি ফুৰি থাকে, তেতিয়াওতো দিগদাৰ হ'ব। যিহেতু ইয়াৰ ট্ৰেন্সমিশ্যন ৰেটটো বহুত হাই বুলি আমি ইতিমধ্যে গম পাইছোঁ, আৰু কৰোণা এইটো সমস্যা নিশ্চয় আমাৰ বহুত দিন থাকিব, পটককৈ শেষ হৈ যোৱা বস্তু নহয়। আমাৰ এতিয়া ৰিচেণ্টলি তোমাৰ লকডাউন 3.0 চলি আছে, নহয় জানো? 3.0 চলি আছে আৰু কিছুমান শিথিলীকৰণ কৰিছে আমাৰ অসমত গ্ৰীণ জ'ন এৰিয়াবিলাকত। কিন্তু শিথিলীকৰণৰ মিনিং এইটো নহয় যে মানুহবিলাকে এতিয়া যি মন যায় সেইটোৱে কৰি থাকিব, সকলো সকলো তো সেই সেই আগৰ সেই নৰ্মেল যিটো আমাৰ লাইফ সেইটো হয়তো আহোঁতে বহুত দিগদাৰ হ'ব, আমাৰ টাইম লাগিব, তাৰ কাৰণে আমি ধৈৰ্য ধৰিব লাগিব। এতিয়া সমস্যাটো দুটা, আগৰ পৰা যিবিলাক মানুহ মানসিক ৰোগ এটাত আক্ৰান্ত হৈ আছিলে সেইবিলাক মানুহৰ কি হ'ব, লকডাউনৰ প্ৰভাৱত কি হৈছে? বিশেষকৈ মোৰ ক্ষেত্ৰতো মই পাইছোঁ যে দুখীয়া শ্ৰেণীৰ মানুহ বেছিভাগ, যিহেতু মোৰ পেচেণ্টবিলাক গাঁৱৰ পৰাই আহে, তো সেই দুখীয়া শ্ৰেণীৰ মানুহবিলাকে দৰৱ এটা ক্ৰয় কৰিবলৈ চিন্তা কৰিবলগীয়া হৈছে, আহিব কেনেকৈ, যোগাযোগ নাই। মই যেনিবা ক'লোৱেই যে আপুনি এইটো দৰৱ কণ্টিনিউ কৰি থাকক, ফোন কৰিছে মোলৈ ধৰি লওক, মই কৈছোঁ যে আপুনি এইটো কণ্টিনিউ কৰি থাকক, ডিছকণ্টিনিউ নকৰিব, কিন্তু কিনিবলৈ ক্ৰয় কৰিবলৈ কেনেকৈ আহিব, সেইটো এটা সমস্যা, ডাঙৰ সমস্যা। তো সেই কিনিব নোৱাৰাৰ কাৰণে দৰৱবিলাক ডিছকণ্টিনিউ হৈ যোৱাৰ কাৰণে চিম্পটমছটো ৰিঅকাৰ হৈছে। তাৰ উপৰিও যিহেতু এই যিটো এটা ষ্ট্ৰেছ এটা ছিটুৱেশ্যন বা পেনিক ছিটুৱেশ্যন আমাৰ এতিয়া সমাজত ক্ৰিয়েট হৈছে, সেইটো কাৰণে আগৰ যিবিলাক চাইকেট্ৰিক ইলনেছত ভুগি থকা মানুহ, হুৱেডাৰ হি মে বি চাফাৰিং ফ্ৰম ডিপ্ৰেশ্যন, এনজাইটি ডিছঅৰ্ডাৰ বা চাইক'টিক প্ৰচেছ, তো এইবিলাক বস্তু আৰু বাঢ়ি যাব। এটা কথা মই তোমাক ক'লোঁ, দৰৱটো ইজিলি এভেইলেবল নোহোৱাৰ কাৰণে হয়তো মানুহজনে ক্ৰয় কৰিব নোৱাৰিব, ক্ৰয় কৰিব নোৱাৰাৰ কাৰণে তেওঁলোকৰ ডিছকণ্টিনিউ হ'ব মেডিকেশ্যনটো। তাৰ উপৰিও কিছুমান দুখীয়া ৰাইজে এতিয়া ক্ৰয় কৰিবলৈ সুবিধাটো হ'লেও পইচা নাথাকিব, কিনিব কেনেকৈ, তো সেইটো কাৰণে হয়তো তোমাৰ ট্ৰিটমেণ্ট মানে যিটো মানে ড্ৰাগ কমপ্লায়েঞ্চটো পোৰ হ'ব পাৰে, তো এনেকৈ এইবিলাক যেতিয়া চলি থাকিব তেতিয়া সমস্যাবিলাকতো আৰু বাঢ়িব। তাৰ উপৰিও এতিয়া মই ক'ব বিচাৰিছোঁ যে কিছুমান যিবিলাক আমি নৰ্মেল মানুহ ধৰি লোৱা, নৰ্মেল অৱস্থাত মই তোমাক যিটো ক'লোঁ যে ভয় কৰাটো স্বাভাৱিক, ভয় কৰিব লাগিব, আমি মানুহ হিচাপে ভয় কৰিলেহে জীয়াই থাকিম। এতিয়া বৰ্তমান যিটো সমাজত যিটো কৰোণাই যিটো ৰূপ ধাৰণ কৰিছে, তো অলপমান ভয়টো স্বাভাৱিক, কিন্তু সেই ভয়টো যদি জোখতকৈ বেছি হৈ যায় দিগদাৰ হৈ আছে তোমাৰ ধৰি লোৱা, তোমাৰ সদায় পালপিটেশ্যন হৈ আছে, মুখ পালপিটেশ্যন বাঢ়ি আছে, তোমাৰ মুখ শুকাই যায়, এনিটাইম তোমাৰ এনজাইটি প্ৰব্লেমবিলাক বাঢ়ি বাঢ়ি গৈ আছে, কিমান দিনলৈ তুমি সহ্য কৰিবা? এদিন, দুদিন, তিনিদিন, 10 দিন, 2 সপ্তাহ, তেনেকৈ সময় যেতিয়া পাৰ হৈ যাব, তুমি যেতিয়া দেখিছা যে নাই মই এক্সাৰচাইজ কৰি পিনিও বা মই নিজকে ৰিলেক্স কৰি পিনিও নিজৰ পৰা মেণ্টেলি মই যিমান বুজাবলৈ বিচাৰিছোঁ তাৰপিছতো মই নিজক ঠিক কৰিব পৰা নাই, তো তেতিয়া আৰু দেৰি নকৰি পিনি এজন চাইকিয়াট্ৰিষ্টৰ কনচাল্টেশ্যন লোৱাটো ইম্পৰ্টেণ্ট। কাৰণ দৰৱেই চব বস্তু নহয়, চাইকিয়াট্ৰিষ্টৰ ওচৰত গ'লেই যে আমি দৰৱ প্ৰেছক্ৰাইব কৰিম তেনেকুৱা কথা নহয়, যদি এজন মানুহৰ প্ৰয়োজন নাথাকে আমি দৰৱ প্ৰেছক্ৰাইব নকৰিব পাৰোঁ,
কিন্তু কনসালটেশনটো ইম্পর্টেন্ট এই ক্ষেত্রত কনসালটেশন নকৰিলে কেনে গম পাব আৰু এই বস্তুটো মই তোমাক কলো যেহেতু কম দিনৰ কাৰণে নচলে কৰোনাৰ যেটো প্ৰবলেম এটো যেতিয়ালৈকে ভেকচিন নোলায় তেতিয়ালৈকে এই সমস্যাবিলাক থাকিবই আমি এটা ইনচিকিউৰিটি ষ্টেজত সোমাই গ'লোঁ গম পালা জীৱনক লৈ নিজৰ কেৰিয়াৰ নিজৰ কেৰিয়াৰক লৈ এতিয়া এনজাইটি কোনবিলাক মানুহ বেছি হ'ব পাৰে তুমি নিজে ভাবা নৰ্মেল মানুহ এটা এনজাইটি কেনেকৈ হ'ব পাৰে ধৰি লোৱা এজন বিজনেছ কৰা মানুহ এখন গাড়ী এখনকে চলাই আছিলে লকডাউন হ'ল লকডাউন হোৱাৰ কাৰণে গাড়ীখন বন্ধ হৈ আছে তাৰ সি এইফালে ই এম আই দিবলগীয়া আছে তো উপাৰ্জনৰ বেলেগ চ'ৰ্চ নাই সেই মানুহজনে কি কৰিব সদায় কোন টাইপত টেনশ্যন হ'ব আইডাৰ শ্লিপ ডিষ্টাৰ্বেঞ্চ হ'ব পাৰে টোপনিৰ কাৰণে প্ৰব্লেম হ'ব পাৰে নহ'লে বা এনজাইটিত ভুগিব আৰু ক্ৰনিক কোৰ্চত মানুহজন কি হ'ব পাৰে ডিপ্ৰেশ্যন হ'ব পাৰে বহুত বেছি হৈ গ'লে যেতিয়া আৰ্থিকভাৱে বেছি দুৰ্বল হৈ যাব সেইজন মানুহে চুইচাইডো কৰিব পাৰে মানসিকভাৱে ভাগি পৰি চুইচাইডো কৰিব পাৰে এতে সেইটো ক'ব নোৱাৰি কাৰণ যিহেতু ক'লো তোমাক ডিপ্ৰেশ্যনৰ আমাৰ অকল দুসপ্তাহসমূহে লাগে ডায়েগনচিছৰ কাৰণে ইমান একিউটলি হ'ব পাৰে এজন মানুহ নৰ্মেল দেখি আছা তুমি এমাহৰ আগত এমাহৰ পিছত মানুহজন বোলে তুমি শুনিছা মানুহজন চুইচাইড কৰিছে দিছ ইজ নট আনকমন দিছ ইজ ভেৰি কমন কাৰণ এভৰি 40 ছেকেণ্ডত এটা মানুহ ৱৰ্ল্ডত ঢুকাইছে তৎক্ষণাত হ'ব পাৰে WHOৰ ষ্টাডি মতে দেখা গৈছে যে এভৰি 40 ছেকেণ্ডত ৱৰ্ল্ডত এটা মানুহ চুইচাইড কৰি ঢুকাইছে আৰু সেই চুইচাইডৰ মেক্সিমাম কজটো মানে তোমাৰ ডিপ্ৰেশ্যনে থাকে মেজৰ ডিপ্ৰেছিভ ডিছৰ্ডাৰ থাকে তো মই সেইকাৰণে এটাই ৰিকুৱেষ্ট কৰিবলৈ বিচাৰিছোঁ যে আপোনালোকে ভয় কৰক ভয় নকৰিবলৈ মই কোৱা নাই ভয় নকৰিলে জীয়াই কেনেকৈ থাকিব কিন্তু তাৰ উপৰিও যেতিয়া সমস্যাবিলাক যেতিয়া হয় মানুহৰ সমস্যা চবৰে হ'ব সমস্যাবিলাক হোৱাৰ পলাই নুফুৰিব গম পাইছানে পলাই নুফুৰাৰ ভিতৰত মই প্ৰথম প্ৰথম অৱস্থাত তুমি ডিছকাছ কৰিব লাগিব নিজৰ কিবা এটা প্ৰব্লেম হৈছে ঘৰৰ মানুহৰ লগত ডিছকাছ কৰক নিজৰ ভাল ফ্ৰেণ্ডৰ লগত ডিছকাছ কৰক মই এনেকুৱা এটা সমস্যাত ভুগিছোঁ সেইখিনিও বহুতখিনি সকাহ দিয়ে যেতিয়া মানে সেই কথাবিলাক যেতিয়া পাতি থাকিম আমি সিজনে সিজনৰ লগত নিজকে যেতিয়া মানে ব্যস্ততা কৰি ৰাখিম হয়তো সেইখিনি কৰি দিওঁতেও কিছুমান মানুহৰ সেই বহুতখিনি প্ৰভাৱ পেলায় তেনেকৈও বহুত এনজাইটিবিলাক কমি থাকে তাৰপিছতো যদি তুমি দেখিছা যে নাই মই ভাল পোৱাই নাই যদি ডক্টৰ পৰামৰ্শ ল'বলগীয়া থাকে ডক্টৰ পৰামৰ্শ ল'ব লাগিব কাৰণ এই বস্তুটো যিটো ক'লোৱে মই সেইটো দীঘলীয়া হ'ব তো সেইকাৰণে নিজে নিজক কেনেকৈ মানে এটা বেলেঞ্চ লাইফ এটাত আনিবলৈ চেষ্টা কৰিব লাগিব কাৰণ সবফালে বেলেঞ্চ নহ'ব এতিয়া আমাৰ ফাইনেন্সিয়েলি আমি বেলেঞ্চ ইমবেলেঞ্চ এটা চিটুৱেশ্যনত এটা এতিয়া হ'লেই আমাৰ চবৰে তো বিশেষকৈ একেবাৰে দুখীয়া পৰ্যায়ৰ মানুহখিনিৰ কাৰণে ইমান এটা প্ৰব্লেম নাই দুখীয়া পৰ্যায়ৰ মানুহৰ জীৱনটো তেনেকৈয়ে চলি আছে তেওঁলোকে লোকে দিছে অলপমান হেৰি কৰি পিনি খাইছে তেনেকৈয়ে চলি গৈ আছে কিন্তু ধনী মানুহবিলাকো প্ৰব্লেম নাই কিন্তু মধ্যবিত্তী মানুহবিলাকৰ কাৰণে প্ৰব্লেম হৈছে যি ধৰি লোৱা গাড়ী মই যিটো ক'লোঁ তোমাৰ গাড়ী এখন লৈ পিনি জাষ্ট চলি আছিলে গাড়ীখন বন্ধ হৈ আছে পেট্ৰলৰ দাম বাঢ়িছে এতিয়া পেট্ৰলৰ দামো বাঢ়িছে ডিজেলৰ দামো বাঢ়িছে চ' ইকনমিটো ডাউন হৈছে তো এইবিলাকতো পইচা লাগিব আমাক চৰকাৰখন চলাবলৈ গভৰ্ণমেণ্টক এতিয়া আমি গালি পাৰিও লাভ নাই ক্ৰিটিচাইজ কৰি লাভ নাই এতিয়া কাকো এতিয়া আমি কাকো ক্ৰিটিচাইজ কৰি লাভ নাই বৰঞ্চ আমি ইটোৱে সিটোক কেনেকৈ আগুৱাই লৈ যাব লাগে পৰামৰ্শ দিব লাগিব পৰামৰ্শ দিব লাগিব আৰু নিজৰ ফালৰ পৰা যিমানখিনি সহায় হয় সহায় কৰিব লাগিব সব ক্ষেত্ৰত যে পইচা পাতি দি পিনি মানুহক সহায় কৰিব পৰা সেইটোও কথা নহয় নিজৰভাৱে তুমি কেনেকৈ সহায় কৰিব পৰা যিমান পাৰি সেইটো চেষ্টা কৰিব লাগিব সেয়াই আপুনি যথেষ্ট ব্যস্ততাৰ মাজত থাকিও ৰাইজৰ বাবে ছাৰ আমাক ইমানখিনি সময় দিয়াৰ বাবে আপোনালৈ আশাৰ তৰফৰ পৰা পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি ছাৰ আশা কৰিম ভৱিষ্যত দিনতো আপুনি ৰাইজৰ বাবে আমাৰ চেনেলৰ জৰিয়তে বিভিন্ন ধৰণৰ সমস্যাৰ পৰামৰ্শমূলক আপুনি বিভিন্ন বক্তব্য দাঙি ধৰিব ধন্যবাদ দিদি মই আশা কৰিছোঁ যে তোমালোকৰ চেনেলৰ থ্ৰুৱেদি মই নিজে যিমান পাৰোঁ সমাজৰ কাৰণে মই যিখিনি জানো সেইখিনি ক'বলৈ চেষ্টা কৰিম আৰু মই তোমাক পুনৰ ধন্যবাদ জনাব বিচাৰিছোঁ যে
আশা নামৰ যিটো তুমি ইউটিউব চেনেল খুলিছা, সেই ইউটিউব চেনেলটো থ্ৰুৱেদি তুমি যাতে এনেকুৱা মানুহক সহায় কৰিব পৰা, মানুহক এৱাৰ কৰিব পৰা এনেকুৱা ভিডিঅ' যাতে আৰু তুমি কৰিব পাৰা। বাকী আমাৰ যিমান ইয়াত ডক্টৰ আছে বা বিশিষ্ট ব্যক্তি কিছুমান আছে, চবকে লৈ পিনি যাতে মানুহক এৱাৰ কৰিব পৰা, অকল আজি যিটো আমি দুৰ্যোগৰ সময়ত ভুগি আছোঁ, যদি আমি একতা হৈ পিনি যদি একেলগতে যদি কাম নকৰোঁ তেতিয়া হয়তো আমি আৰু পিছুৱাই যাম। ইনো হয়তো এই দুবছৰ তিনিবছৰৰ ভিতৰত আমি ইকনমিকেলি বহুত বেকৱাৰ্ড হৈ যাম, বাট ষ্টিল মনৰ আমি টকাৰ দুখীয়া হ'ব পাৰোঁ বুলি, মনৰ দুখীয়া নহয়। ঠিক সেই কথাটো মনত ৰাখি আমি আগুৱাই যাব লাগিব। তাৰে কামনাৰে আকৌ এবাৰ তোমাক ধন্যবাদ। আমাৰ এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিল এটা লাইক কৰি দিব, আন 10 জনে যাতে ভিডিঅ'টো পায় তাৰ কাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু ভিডিঅ'টোৰ সন্দৰ্ভত আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে বা জানিবলগীয়া আছে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু চেনেলটো যদি আপোনালোকৰ বাবে নতুন হয়, ভৱিষ্যত সময়ত বিভিন্ন ধৰণৰ স্বাস্থ্যসন্মত ভিডিঅ' আপোনালোকে পাবৰ বাবে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।